নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভেদাইলতা, নৰসিংহ আৰু মাছৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ভেদাইলতা পাতখিনি মই ভালদৰে ধুই ল'ম। এইখিনি ধুই হোৱাৰ পাছত মই নৰসিংহখিনিও ধুই ল'ম। এয়া দেখিছেনে? ধুনীয়াকৈ মই ধুই ল'লোঁ। এটা জলকীয়া, পিঁয়াজ, আদা, নহৰু সৰু সৰুকৈ কাটি লৈছোঁ। এপিচ মাছ আৰু এডোখৰ মাছৰ মূৰ লৈছোঁ। মাছৰ মূৰ দি খাই জোলকণ ভাল লাগে। আপোনালোকৰ কাৰ কাৰ ভাল লাগে বাৰু জনাবলৈ নাপাহৰিব। এটা আলুগুটি বইল কৰি পিটিকি লৈছোঁ। ভেদাইলতা আৰু নৰসিংহখিনি মই ভালকৈ মিহি কৰি ল'লোঁ। কেৰাহীত তেল দি মই মাছকেইপিচ ফ্ৰাই কৰি ল'ম আৰু মাছকেইপিচ ফ্ৰাই কৰাৰ পাছত মই কাটি থোৱা পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াটো তেলত দি দিছোঁ। তেল মই বেছি দিয়া নাই, অলপ তেল ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত এচামুচ হালধি গুড়ি দি দিছোঁ। হালধিখিনি দিয়াৰ পাছত অলপ সময়ৰ বাবে মই এইখিনি ভাজি থাকিম। অলপ সময় ভজাৰ পাছত ইয়াত মই ভেদাইলতা আৰু নৰসিংহখিনি দি দিছোঁ। মিক্সিৰ জাৰটোত মই অলপ পানী দি খালি পানীখিনিও মই ইয়াতে এড কৰি দিছোঁ। সোৱাদ অনুযায়ী নিমখ দিছোঁ। বইল কৰি থোৱা আলুখিনি দি দিছোঁ। ফ্ৰাই কৰি থোৱা মাছকেইডোখৰ দি দিছোঁ। অলপ জালুকৰ গুড়ি দি দিছোঁ। 10 মিনিটমান উতলিবলৈ দিয়াৰ পাছত ইয়াত দেখিছেনে ইমান ধুনীয়াকৈ আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এনেকৈ আপোনালোকেও বনাই খাই চাবচোন আৰু কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। নতুন নতুন ভিডিঅ'সমূহ তেতিয়াহে আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।